নমস্কাৰ আপোনালোকৰ বাবে খুব ভাল খবৰ এটা লৈ আহিছোঁ চাওক এইখন হৈছে আছাম ট্ৰিবিউন ত্ৰিছ ছেপ্টেম্বৰ তাৰিখৰ ত্ৰিছ ছেপ্টেম্বৰ তাৰিখৰ আছাম ট্ৰিব্যুন আৰু তাত এটা এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছে সেই এডভাৰটাইজমেণ্টটো আপোনালোকক মই দেখাবলৈ লৈছোঁ চাওক এইটো হৈছে এডভাৰ্টাইজমেণ্ট কি আছে এডভাৰ্টাইজমেণ্টটোত ইণ্ডিয়ান নেভিৰ পৰা দিছে ইণ্ডিয়ান নেভি ইনভাইটছ অনলাইন এপ্লিকেশ্যন ফৰ এ ফৰ ইয়াৰ বি টেক ডিগ্ৰী ক'ৰ্চ আণ্ডাৰ দা টেন প্লাছ টু বি টেক কেডেট এণ্ট্ৰী স্কিম ফ্ৰম আনমেৰিড ইলিজিৱল মেল কেণ্ডিডেট হু হেভ পাছ চিনিয়ৰ ছেকেণ্ডাৰী এগজামিনেশ্যন টেন প্লাছ টু পেটাৰ্ণ অ'ৰ ইটছ ইকুভেল এগজামিনেশ্যন ফ্ৰম এনি বৰ্ড উইথ দ এটলিষ্টি চেভেণ্টি পাৰ্চেণ্ট মাৰ্কছ এগ্ৰিগেট ইন ফিজিক্স কেমেষ্ট্ৰী মেথমেটিক্স পি চি এম এণ্ড এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ ইন ইংলিছ আইডাৰ ইন ক্লাছ টেনথ অ টুৱেলভ এতিয়া মানে কথাটো হ'ল ইণ্ডিয়ান নেভিত যদি আপুনি বি টেক কৰিব খোজে ইণ্ডিয়ান নেভিৰ আণ্ডাৰত যি কলেজ আছে তাত যদি আপুনি বি টেক কৰিব খোজে অনলাইন এপ্লিকেশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈছে পি চি এম ফিজিক্স কেমেষ্ট্ৰি মেথ মেথমেটিক্স থাকিব লাগিব ইংলিছটো কম্পালচৰি থাকিব লাগিব টেন প্লাছ টু পি চি এমত ছেভেণ্টি পাৰ্চেণ্টেজ থাকিব লাগিব আৰু ইংলিছত এটলিষ্ট ফিফটি পাৰ্চেণ্ট এটা থাকিব লাগিব মানে ফিফটি পোৱা হ'ব লাগিব অনলাইন ৰেজিষ্ট্ৰেশ্যন অ'পেন ফ্ৰম ছিক্স অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি মানে বিছ অক্টোবৰলৈকে আছে ছিক্স অক্টোবৰৰ পৰা আৰম্ভ হৈ গৈছে চাওক ইমান ভাল লাগে ইণ্ডিয়ান নেভিৰ চাওক ইমান ধুনীয়া এতিয়া চাওক এণ্ট্ৰি টেন প্লাছ টু বি টেক কেটেড এণ্ট্ৰি এজ বিটুইন বৰ্ণ বিটুইন টু জুলাই ছেকেণ্ড জুলাই টু থাউজেণ্ড ওৱান এণ্ড ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড ফ'ৰ এইখিনিৰ ভিতৰত আপুনি জন্মগ্ৰহণ কৰা হ'ব লাগিব মেল অনলিহে হ'ব ফিমেল নহ'ব তাৰপিছত টাইপ অফ কমিশ্যন পাৰ্মানেণ্ট কমিশ্যন চাওক তাৰপিছত নোট লিখি দিছে আইডেণ্টিটি প্ৰুফ ইজ মেণ্ডেটৰী ফৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন আইডেণ্টিটি প্ৰুফ লাগিব অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আৰু ৱেবছাইটটো হৈছে ডাব্লিউ ডব্লিউ ডব্লিউ ডট জইন ইণ্ডিয়ান নেভি ডট গভ ডট ইন এণ্ড এমপ্লয়মেণ্ট নিউজ ডেটেড তিনি অক্টোবৰ দুহেজাৰ বিছত দিছে আৰু আপুনি এইখন চাব পাৰিব ত্ৰিছ ছেপ্টেম্বৰ তাৰিখৰ আছাম ট্ৰিবিউন নাইবা আপোনালোকে অনলাইন এছ আই ল'ব পাৰিব ৱেবছাইটত ডব্লিউ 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 ডট জইন ইণ্ডিয়ান নেভি ডট গভ ডট ইন কেণ্ডিডেট শ্বুড হেভ এপিয়াৰ্ড ফৰ জে ডাব্লিউ মেইন টু থাউজেণ্ড টুৱেণ্টি ফৰ বি টেক বি ই এক্সাম যি জে ডব্লি ই মেইন আছে সেইটো আপুনি মানে এপিয়াৰ হোৱা হ'ব লাগিব কল আপ ফৰ ছাৰ্ভিচ চিলেকশ্যন ব'ৰ্ড এছ এছ বি উইল বি ইছুড অন দ্য বেচিছ অফ জে ডব্ল ই মেইন টু থাউজেণ্ড টুৱেণ্টি অল ইণ্ডিয়া ৰেংক এণ্ড প্ৰিফাৰেঞ্চ অফ দ্য কেণ্ডিডেট এতিয়া কথাটো হ'ল এই যি ৰেংক জে ডব্ল ই মেইনৰ সেই ৰেংকৰ ওপৰত নিৰ্ভৰ কৰি আপোনাৰ যি চিট হ'ব সেই চিট হ'ব প্লিজ ৰিড দ্য ইনষ্ট্ৰাকচন গিভেন ইন দ্য ৱেবচাইট কেয়াৰফুলি বিফৰ ছাবমিটিং ইয়ৰ ই এপ্লিকেশ্যন গোটেইখিনি তথ্য আপোনালোকে পঢ়ি ল'ব যেতিয়া ই এডমিশ্যন কৰিব মানে অনলাইন ফৰ্ম ফিলাপ কৰিব তাৰ আগত আপোনালোকে গোটেইখিনি তথ্য পঢ়ি ল'ব কি কি লাগে কি কি নালাগে ইয়াৰ কেণ্ডিডেটছ আৰ উইল বি কেঞ্চেল ইফ এনি ডিক্লেৰেশ্যন ফ্ৰম ৰং যদি আপুনি কিবা যদি ৰংলি ভোট কৰে তেনেহ'লে আপোনালোকৰ কেনচেল হোৱাৰ চান্স আছে গতিকে ইণ্ডিয়ান নেভি জইন ইণ্ডিয়ান নেভি এইটোৱে আছিল আজি ভিডিঅ' আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ